নমস্কাৰ প্ৰিয় দৰ্শক, শেষৰটো খণ্ডত উপনীত হৈছোঁ। ছয় মিনিট সময় আছে, চিন্ময় বৰাৰ পৰা আৰম্ভ কৰোঁ। তিনিজন ৰাজনৈতিক ব্যক্তি আমাৰ ষ্টুডিঅ'ত মোৰ সৈতে সংযুক্ত হৈ আছে। দুই মিনিটকৈ সকলোৰ পৰা মন্তব্য ল'ম। আৰম্ভ কৰোঁ চিন্ময় বৰাৰ পৰা। প্ৰতিক্ৰিয়া আপোনাৰ পৰা জানিব বিচাৰিম। বলেন বৈশ্যই যি কথা কৈছে, এক প্ৰকাৰ তেওঁ সমৰ্থন কৰিছে তেনেধৰণৰ আৰ্মছ ট্ৰেইনিঙৰ, 18 বছৰ ঊৰ্ধৰ লোকৰ আৰ্মছ ট্ৰেইনিঙৰ প্ৰয়োজন বা অৱকাশ আছে। চাওক, তেওঁ যিখিনি কথা কৈছে সেইটো তেওঁৰ মত, সেইটো তেওঁৰ মত। এখন গণতান্ত্ৰিক দেশত তেওঁৰ মত, কিন্তু তাৰ প্ৰভাৱ কি হ'ব? তেখেতে যিখিনি কথা কৈছে সেইটো তেখেতৰ মতাধিকাৰ আছে, তেখেতে কোৱা কথাখিনি তেখেতৰ কথা। এতিয়া মই ক'ব বিচাৰোঁ, আমি আচলতে বৰ্তমান আমি ক'লৈ যাব লাগে, আমি কৰিব লাগে কি, সেইখিনি নকৰি আমি অনুকৰণ কৰিব বিচাৰিছোঁ যিবিলাক দেশে জেহাদ কৰিছে, যিবিলাক দেশে ধৰ্মযুদ্ধ কৰিছে, সেই দেশবিলাকৰ অনুকৰণ কৰিবলৈ গৈ আমিও গৈ আছোঁ। আমি যদি বেছি নকওঁ, আমাৰ প্ৰতিবেশী পাকিস্তানৰ কথাই ক'ব যাওঁ। আগতে আজিকালি পাকিস্তানৰ কথা তেওঁলোকে বেছিকৈ নোকোৱা হ'ল। পাকিস্তানৰ কথা কৈ কৈয়ে তেওঁলোকে দেশপ্ৰেম জগাব বিচাৰে, পাকিস্তানৰ কথা কয়, পাকিস্তানৰ লগত যুদ্ধৰ কথা কয়, পাকিস্তানৰ লগত এনেকুৱা ধৰণৰ কথাবিলাক কয়, পাকিস্তান আফগানিস্তানৰ কথা কয়। কিন্তু সেই পাকিস্তান আফগানিস্তান এতিয়া ক'ত আছে বিশ্বই দেখিছে, আমিও দেখিছোঁ, বিশ্বয়ো দেখিছে। গতিকে এনেকুৱা ধৰণৰ কথাবিলাকে এখন দেশক ক'ৰ পৰা ক'লৈ লৈ যাব পাৰে, তাৰে দুটা সহজ উদাহৰণ আমাৰ ওচৰতে আছে, আফগানিস্তান আৰু পাকিস্তান। গতিকে এই মুহূৰ্তত আমি যদি আমাৰ বিদ্যালয়বিলাকো যদি এনেকুৱা ধৰণৰ প্ৰশিক্ষণ দিয়াব যাওঁ পঢ়া শুনাৰ বাহিৰে, তেতিয়া আমাৰ কণ কণ যিখিনি ল'ৰা ছোৱালী আছে, ভৱিষ্যত প্ৰজন্ম আছে, তেওঁলোকক আমি আচলতে ক'লৈ লৈ গৈছোঁ? গতিকে ক'লৈ লৈ গৈছোঁ, সেই এটা ডাঙৰ প্ৰশ্ন। আৰু মই তাৰ সৈতে এড কৰিব বিচাৰিম, মাৰ্কিন যুক্তৰাষ্ট্ৰ যিধৰণে বন্ধু সহজ তাৰ পৰিণতি আমি বিভিন্ন সময়ত দেখা পাইছোঁ। মাৰ্কিন কেতিয়াবা কেতিয়াবা 15-16 বছৰীয়া ল'ৰা ছোৱালী হাতত বন্দুক লৈ নিৰ্বিচাৰে গুলি চলাই বহু লোকৰ মৃত্যু হয়, আৰু স্কুল কলেজত অস্ত্ৰ প্ৰশিক্ষণ দিয়া হয় এন চি চি যোগেদি। আৰু এন চি চি প্ৰতিষ্ঠা হৈছে ইনষ্টিটিউচন, প্ৰতিষ্ঠা হৈছে ব্যৱস্থা আছে, এখন আইন, 1948 চনতে এখন আইন যোগে এন চি চি প্ৰতিষ্ঠা হৈছিলে। কুটুম, এক ডেৰ মিনিটত আপোনাৰ মন্তব্য বিচাৰিম। হয়, আপোনাৰ মন্তব্য বিচাৰিম, কি মন হয়? এতিয়া চাওক, ভাৰতবৰ্ষই যিটো সময়ত আমেৰিকাক তুলনা কৰি আগবাঢ়িব লাগিছিলে বিশ্বত, জাপানক তুলনা কৰি বিশ্বত আগবাঢ়িব লাগিছিলে, চীনক তুলনা কৰি পেলাই বিশ্বত আগবাঢ়িব লাগিছিলে, চীনটো আমাৰ পাছত স্বাধীনতা পাইছে, তথাপিতো আজিৰ তাৰিখত আজিৰ বিশ্বত চীন অৰ্থনৈতিকভাৱেই হওক বা অন্যান্য মানে ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিতেই হওক, আন্তঃৰাষ্ট্ৰীয় সমাজ ব্যৱস্থাতেই হওক, তেওঁলোকে যিধৰণে প্ৰভাৱ বিস্তাৰ কৰিব পাৰিছে, আজি ভাৰতবৰ্ষই কিয় পৰা নাই, এই কথাটো উপলব্ধি বিজেপি চৰকাৰে বা বিজেপি দলৰ মানুহবিলাকে আজিৰ তাৰিখতো কিয় কৰিব পৰা নাই? বৰেণ বৈশ্য ডাঙৰীয়াই কোৱা নিচিনাকে তেওঁলোকে আজি কিয় চাইনা বৰ্ডাৰত যাওক, আপোনালোকে যদি প্ৰশিক্ষণ, আপোনালোকে পুলিচ প্ৰশাসনৰ ওপৰত বিশ্বাস নকৰে, দেশৰ নিৰাপত্তা এজেঞ্চিবিলাকৰ ওপৰত বিশ্বাস নকৰে, কি কৰি আছে আপোনালোকে? বাংলাদেশ বৰ্ডাৰত যাওক, আপোনালোকে পাকিস্তান বৰ্ডাৰত কাম কৰি আহক, আপোনালোকৰ জয়ন্ত মলৰ পুতেকক কিয় আপোনালোকে আৰ্মছৰ ট্ৰেইনিং দিয়াব পৰা নাই, আপোনাৰ হিমন্ত বিশ্ব শৰ্মাৰ পুতেকক কিয় আমি চাইনাৰ বৰ্ডাৰত পঠিয়াব পৰা নাই? গতিকে আপোনালোকৰ এটাই উদ্দেশ্য, ধৰ্মৰ নামত মানুহক অস্থিৰ কৰিব লাগে, বিভাজন আনিব লাগে, তাৰপিছত আপোনালোকে ৰাজনৈতিক মুনাফা আদায় কৰিব লাগে। আপোনালোকৰ কেন্দ্ৰ চৰকাৰ, ষ্টেটৰ চৰকাৰ, আপোনালোকে আজিৰ তাৰিখত যিধৰণে মানুহক কয়, আপুনি চাওক ভাৰতবৰ্ষত হিন্দুৰ উৰ্বৰা হাৰ অন্য ধৰ্মাৱলম্বীৰ মানুহতকৈ বেছি হয়। চিন্তা কৰিব পৰা নাই বছৰ আপোনালোকে পৰা নাই, আপুনি সন্মান ৰাখি বেলেগৰ কথাখিনি সন্মান দিয়ক। বাকীখিনি কুটুম ডাঙৰীয়াই খালে কেজৰিৱালৰ এডভাৰটাইজ কৰি, মই আপোনাক কৈছো তেওঁলোকে বন্দুকৰ যিটো কথা কৈ আছে, এই দুইটা বস্তু স্পৰ্টছ, বন্দুক আৰু আৰ্চাৰী দুইটা স্পৰ্টছ,
এই সংগঠনটো যেহেতুকে বেলেগ, তেওঁলোকৰ ভিতৰৰ কথা মই নকওঁ, এই কামখিনি তেওঁলোকে প্ৰশাসনৰ অনুমতি লৈ যদি এটা স্পৰ্টছ হিচাপে কৰিলেহেঁতেন তেতিয়াহ'লে এনেকুৱা এটা বিতৰ্ক নহ'লহেঁতেন। এইটো সংগঠনটোৰ ভিতৰৰ কথাত মই সোমাই নাযাওঁ। এটা কথা কিন্তু ঠিক যে কুটুম ডাঙৰীয়াই মোক চাইনা বৰ্ডাৰত যাব ক'ব নালাগে, পাকিস্তান বৰ্ডাৰত যাব ক'ব নালাগে। কুটুম ডাঙৰীয়াই কেজৰিৱালৰ অৰ্ডাৰ মতে কাম কৰক, আমি কুটুম ডাঙৰীয়াৰ অৰ্ডাৰ মতে কাম নকৰোঁ। মোৰ দেশ মোৰ মাটি ৰক্ষাৰ কাৰণে মোৰ কৰ্তব্য মই কৰিব জানো, দেশ বুলিলে আদেশ নালাগে আমাক, আমি জানো আমাৰ কাম কেনেকৈ কৰিব লাগে। এই শেষত আপুনি ক'ব বিচাৰিছোঁ যিখন মাৰ্কিন যুক্তৰাষ্ট্ৰৰ আপুনি আদৰ্শ ল'ব দিছে মাৰ্কিন যুক্তৰাষ্ট্ৰখনৰ, আপুনি মনত ৰাখক তেওঁলোক সচেতন নাছিল কাৰণে তাৰ ইণ্ডিজিনিয়াছ পিপুল ৰেড ইণ্ডিয়ান আজি মাৰ্কিন যুক্তৰাষ্ট্ৰত কি অৱস্থা হৈছে। গতিকে যেতিয়াই যেতিয়াই খিলঞ্জীয়াসকলে নিজৰ অস্তিত্ব পাহৰি যায়, নিজৰ সংস্কৃতি পাহৰি যায়, তেতিয়াই ধ্বংসৰ কৰা হৈ পৰে। এই ক্ষেত্ৰত কিন্তু মই পুনৰবাৰ ক্ষমা কৰিব আপোনাক মই উপদেশ দিব খোজা নাই। আপোনাৰ নেতৃত্বত কিমান জনে শ্বহীদ হৈছে দেশখনৰ কাৰণে, আপুনি এটা উদাহৰণ দিয়ক। আপুনি কিমানজন মানে মানুহ পঠিয়াব পাৰিলে অনুষ্ঠান সামৰিব লাগিব। আৰক্ষীয়ে তদন্ত চলি আছে, আৰক্ষী তদন্ত কোন দিশে আগবঢ়ায়, কি পদক্ষেপ গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। অৱস্থা যি ধৰণে জীয়াই থাকিব, বস্তুৰ মূল্য কোন ধৰণে হৈছে, আপোনালোকে নিয়ন্ত্ৰণ কৰিব পৰা নাই এইবোৰ কথা। কুটুম ডাঙৰীয়া কুটুম ডাঙৰীয়া কুটুম ডাঙৰীয়া কুটুম ডাঙৰীয়া হয় তেওঁ মই অনুষ্ঠান সামৰিব লাগিব, অনুষ্ঠান সামৰিব লাগিব। হয় হয় কুটুম ডাঙৰীয়া মই অনুষ্ঠান সামৰিব লাগিব। প্ৰিয় দৰ্শক, তদন্ত কোন দিশে আগবঢ়ায় সেয়া লক্ষণীয় হ'ব, কিন্তু যথেষ্ট বিতৰ্কৰ সূত্ৰপাত হৈছে। যুৱচামক বন্দুক তুলি দিয়াৰ এই প্ৰক্ৰিয়াই কি বাৰ্তা সমাজলৈ প্ৰেৰণ কৰিব সেই প্ৰশ্ন এতিয়া উত্থাপিত হৈ আছে। প্ৰিয় দৰ্শক, এই চিন্তাৰ সমলৰে খুৰাকৈ আজি অনুষ্ঠান সামৰিছোঁ। মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে চিন্ময় বৰা, কুটুম জাৰ্বম কুটুম, নৱজ্যোতি মহন্ত, বলেন বৈশ্য আৰু কমলাক্ষ দে পুৰগ্ৰস্ত, সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। শুভৰাত্ৰি।